আজিৰ এই ভিৰটো জাষ্ট আপোনাৰ বাবে যদি আপুনি ইতিমধ্যে ঈশ্বৰম কাৰ্ডখন বনাই লৈছে কিয়নো ইশ্ৰম কাৰ্ড বনোৱা ব্যক্তিসকলৰ বাবে এটাৰ পিছত আনটো ভাল খবৰ এটা এটাকৈ ওলাই আহি আছে গতিকে আপুনি যদি ঈশ্বৰম কাৰ্ডখন বনাই লৈছে তেনেহ'লে আপোনাৰ বাবে কিন্তু আজিৰ এই ভিডিঅ'টোৰ জৰিয়তেও ওলাই আহিছে এটা ভাল খবৰ গতিকে আপুনি ভিডিঅ'টো সম্পূৰ্ণকৈ চাই ল'ব আৰু যদি আপুনি এতিয়ালৈকে ঈশ্বৰম কাৰ্ডখন বনোৱা নাই তেনেক্ষেত্ৰত কেনেকৈ আপুনি ঈশ্বৰম কাৰ্ডখন বনাব সেই বিষয়ে মই অলৰেডি ভিডিঅ' বনাই ৰাখিছোঁ আপোনালোকে কিন্তু সেই বিৰিটো চাই ঈশ্ৰম কাৰ্ডৰ বাবে অনলাইন এপ্লাই কৰিব পাৰিব প্ৰেমকল আগবাঢ়ো আজিৰ মূল বিষয়বস্তু লৈ কিন্তু উত্তৰ প্ৰদেশ বিহাৰৰ লগতে কেইবাটাও ৰাজ্যতে কিন্তু যিসকল ব্যক্তিয়ে ইশ্ৰম কাৰ্ড বনাইছে সেইসকলক এক হাজাৰকৈ টকা প্ৰদান কৰিছে ৰাজ্য চৰকাৰসমূহে কিন্তু এইবিলাক আমাৰ অসমৰ ক্ষেত্ৰত অসমতে কিন্তু অতি শীঘ্ৰে এই টকা পোৱা আৰম্ভ কৰিব অসমৰ ৰাইজে অৰ্থাৎ যিসকল বেনিফিচিয়াৰীয়ে ইশ্ৰম কাৰ্ডখন বনাইছে সেইসকলে কিন্তু কিছুদিনৰ ভিতৰতে অৰ্থাৎ মাৰ্চ এপ্ৰিল মাহৰ পৰা হয়তো আশা কৰিব পাৰি আপোনালোকে টকা পোৱা আৰম্ভ কৰিব এইটো গেৰাণ্টি নহয় কিন্তু আপোনালোকে হয়তো পাব পাৰে তো এই একটা ভাল খবর ওলাইছে শ্রম কার্ড থকা ব্যক্তি সকলের তো আপনি যদি একে ঈশ্রম কার্ড খুব বনো নাই অতি শীঘ্র বুক আর যদি আপনি শ্রম কার্ড বনায় আপনার সুযোগ ওলাইছে সেই হল যে আপনাদের বর্তমান ইড লয়েস সম্পূর্ণ সম্পূৰ্ণ করে একউন্ট খুলে প্রতি মাহতে কিন্তু বিশ ত্রিশ হাজার টাকা ইনকাম করবো আর জাস্ট আপনি ইডত একাউন্ট খোলার বাবে পাঁচশ টাকা এটা পাই যাব মই সেই বিষয়ে বুঝাই আছো আর সম্পূর্ণ এই বিদায় আপনাকে ভালক বুঝি পাবেন নিশ্চয়ই দেখবেন এইবার কিন্তু একটা ধামাকার অফার চলছে আছে দুহেজাৰ বাইছৰ জানুৱাৰী মাহৰ এটা আটাইতকৈ ডাঙৰ অফাৰ চলি আছে ই ডিলাকে যদি বৰ্তমান ই ডেলত একাউণ্ট খোলে একাউণ্ট খোলাৰ বাবে কিন্তু আপোনালোকে পাঁচশ টকাৰ গিফ্ট বাউচাৰ এটা পাই যাব আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে জাষ্ট একাউণ্ট খোলাৰ বাবে আপোনালোকে পাঁচশ টকা পাব আৰু আপুনি একাউণ্ট খুলি আপোনাৰ ফ্ৰেণ্ডজক যদি আপুনি ৰেফাৰ কৰে তাৰ বাবেও কিন্তু আপোনালোকে পাঁচশ বা সাতশকৈ পাই থাকিব সেই বিষয়ে মই অলৰেডি এটা বিডৰ জৰিয়তে আলোচনা কৰিছোঁ আৰু সেই বিডত মই সবিশেষ আলোচনা কৰিছো যে আপোনালোকে ই ডুলৰ জৰিয়তে কেনেকৈ টকা ইনকাম কৰিব পাৰিব মাহিলী বিছৰ পৰা ত্ৰিছ হাজাৰ টকা চ' মানে ক'ল মই মোৰ ইনকাম প্ৰুফ দেখুৱাইছোঁ ইয়াতে আপোনালোকে দেখিবলৈ পাইছে জাষ্ট চাইন আপ কৰাৰ বাবে কিন্তু ফাইভ থাউজেণ্ড গিফ্ট বাউচাৰ এটা পাই গৈছোঁ এমাজন গিফ্ট বাউচাৰ আপোনালোকে এইটো এমাজনত ৰিডিম কৰিব পাৰিব আৰু এমাজনত ৰিডিম কৰি আপুনি ডাইৰেক্ট আপোনাৰ একাউণ্টত ল'ব পাৰিব আৰু যদি আপুনি ভাবে যে নাই আপুনি ৰেফাৰ কৰি ইনকাম কৰিব তেনে ক্ষেত্ৰত আপোনালোকে আৰু এটা কাম কৰিব পাৰিব চ' ভাল একাউণ্ট খোলাৰ পিছত আপোনালোকে ই ডি ইউ এছত কি কৰিব অ'পেন কৰিব ই ডি ইউলিউ এছ এপ হ'ল এইটো আপোনালোকে অ'পেন কৰাৰ পিছত আপোনালোকে ই ডিলছ যিটো এল এছ পাটনাৰ এপ দেখিবলৈ পাইছে এই এপটো আপোনালোকে ইনষ্টল কৰি ল'ব ইনষ্টল কৰি আপোনালোকে ইডিলৰ যিটো পাছৱৰ্ড সেই পাছৱৰ্ড আৰু আইডি ডে আপোনালোকে ইয়াতে লগ ইন কৰিব লগ ইন কৰাৰ পিছত আপোনালোকে এটা লিংক পাব তাৰ পৰা আপোনালোকে ৰেফাৰ কৰি কিন্তু পাৰ ৰেফাৰত সাতশকৈ টকা পাব মই আপোনালোকে আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে নিউ ইয়াৰ স্পেচিয়েলি অফাৰ আৰু এই অফাৰ কিন্তু একত্ৰিছ জানুৱাৰীকৈ চলি থাকিব আপোনালোকে দেখিব পাইছে ই ডিলছ ইলিছনাৰ পৰা আপোনালোকে ৰেফাৰ কৰিলে কিমানকৈ পাব পাৰ ৰেফাৰত আপোনালোকে বাৰশ বি টকা ইনকাম কৰিব পাৰিব আপোনালোকে নিশ্চয় দেখিব পাইছে পাৰ ৰেফাৰত আপোনালোকে বাৰশ বি টকা ইনকাম কৰিব পাৰিব আৰু এই যি অফাৰ এই অফাৰটো কিন্তু দুহেজাৰ বাইছত একত্ৰিছ জানুৱাৰীকৈ চলি থাকিব ত' ক'ল বৰ্তমান সময়ত কিন্তু ইয়াতকৈ ডাঙৰ অফাৰ কোনো এপত আপোনালোকে নাপায় বা ইডত কিন্তু এনেকুৱা অফাৰ কেতিয়াও দিয়া নাছিল এইবাৰেই আটাইতকৈ ডাঙৰ অফাৰ দিছে অৰ্থাৎ আপোনালোকে আগত জানিছিল যে জাষ্ট একাউণ্ট খোলাৰ বাবে কোনো ধৰণৰ আপোনালোকে পাউচাৰ বা কোনো ধৰণৰ অফাৰ পোৱা নাছিল এইবাৰ আপুনি জাষ্ট একাউণ্ট খোলাৰ বাবে কিন্তু ফাইভ হাণ্ড্ৰেড পাব লগতে আপুনি পাৰ এফাৰত কিন্তু বাৰশকৈ টকা ইনকাম কৰিব পাৰিব ত' মানে আকৌ যদি আপুনি এতিয়ালৈকে ই ডিলছত একাউণ্ট খোলা নাই তেনেক্ষেত্ৰত আপুনি অতি শীঘ্ৰেই ই ডেল এছত একাউণ্ট খুলি লওক ই ডেল এছত কেনেকৈ একাউণ্ট খুলিব পাৰি সেই বিষয়ে মই অলৰেডি ভিডিঅ' বনাই ৰাখিছোঁ সেই ভিডিঅ'টো লিংক মই ভিডিঅ'টো ডিছক্ৰিপশ্যনত দি থ'ম আপোনালোকে তাৰপৰা ভিডিঅ'টো চাই কিন্তু ই ডেল এছত একাউণ্ট খুলিব পাৰিব ইয়াৰ লগতে মই ইডেলছ এপটোৰ লিংক ডিছক্ৰিপশ্যনত দি থ'ম আপোনালোকে তাৰপৰা মানে লিংকত ক্লিক কৰি একাউণ্ট খুলিব পাৰে ইয়াৰ লগতে আৰু এটা গুৰুত্বপূৰ্ণ বিষয় সেইটো হ'ল যে যদি আপুনি ই ডলিউচত একাউণ্ট খুলিবলৈ কোনো ধৰণৰ অসুবিধাৰ সন্মুখীন হয় বা আপুনি চাই আপ কৰিব নোৱাৰে বা আপোনালোকে ই চাইন কৰাত অসুবিধা পায় তেনেক্ষেত্ৰত কি কৰিব অফিচৰ পৰা এটা কল আহিব পাৰে তেতিয়া আপোনাৰ পৰা আধাৰ নাম্বাৰ খুজিব আপোনালোকে আধাৰ নাম্বাৰটো দিলে আধাৰ অ' টি পিটো দি দিলে আপোনাক ই চাইনটো অফিচৰ ফালৰ পৰা কৰাই দিব ই চাইনটো কৰাৰ পিছত কিন্তু আজি যদি আপুনি ই চাইন কৰাই আজি আপোনাৰ একাউণ্টটো অ'পেন হ'ব আৰু আজিৰ পৰাই কিন্তু আপুনি ৰেফাৰ কৰি ইনকাম কৰিব পাৰিব লগতে ফ্ৰেণ্ডসকল এই যি আপুনি চাইন আপ কৰিলে চাইন আপ কৰাৰ

আজির ভিডিও জাস ইমে আশা করুন আপনাকে নিশ্চয় ভাল পালে যদি ভাল পালে লাইক এটা আর আগলে করলে হেল্পফুল আর গুরুত্বপূর্ণ ভিডিও পাই থাকি চেনল সাবস্ক্রাইব করে থাকবো